ভিডিওটোৰ আৰম্ভণিতে আপোনালোকক অনুৰোধ জনাওঁ যে এই ভিডিওটো গুৱাহাটী ইউনিভাৰ্চিটিৰ অধীনত যিমানবিলাক ছাত্ৰ ছাত্ৰীয়ে বি এ বি এছ চি বি কম অৰ্থাৎ ইউ জিত ফাৰ্ষ্ট ছেমিষ্টাৰ হওক থাৰ্ড ছেমিষ্টাৰ হওক বা ফিফ্থ ছেমিষ্টাৰ হওক অধ্যয়নৰত অৱস্থাত আছে তেওঁলোকে পৰীক্ষা দিছে তেওঁলোকৰ বাবে খুবেই ইম্পৰ্টেণ্ট কাৰণ এই ভিডিঅ'টোত মই আলোচনা কৰিম আপোনালোকৰ মাৰ্কশ্বিটত যিসমূহ গ্ৰেড পইণ্ট আছে গ্ৰেড পইণ্টসমূহ কেনেকৈ দিয়া হয় আপোনালোকে আপোনালোকৰ যি পাৰ্চেণ্টেজ আছে পাৰ্চেণ্টেজসমূহ কেনেকৈ ওলাব পাৰিব কাৰণ আপোনালোকৰ যি মাৰ্কশ্বিট আছে মাৰ্কশ্বিটসমূহত পাৰ্চেণ্টেজ দিয়া নহয় আপোনাক সেইটো মাৰ্কশ্বিটসমূহত দিয়া নহয় গতিকে ভিডিঅ'টো খুব ধুনীয়াকৈ গোটেইবিলাক আলোচনা কৰিম গতিকে ভিডিঅ'টো আৰম্ভণিৰ পৰা শেষলৈকে চাব সো হে গাইজ ওয়েলকাম টু ইপেথশালা ইউটিউব চ্যানেল আজি যে ভিডিও আছে এই ভিডিওটোত মই আলোচনা কৰিম যে আপোনালোকৰ যিসমূহ মাৰ্কশ্বিট আছে গুৱাহাটী ইউনিভাৰ্চিটিৰ অধীনত সেই মাৰ্কশ্বিটসমূহত আপোনালোকৰ যিটো ক্ৰেডিট পইণ্ট আছে বা আপোনালোকৰ যিটো এছ জি পি এ আছে বা আপোনালোকৰ যিটো চি জি পি এ আছে সেইটো কেনেকৈ দিয়া হয় তাৰ পৰা কেনেকৈ পাৰ্চেণ্টেজ ওলাব লাগিব গতিকে আহিছোঁ আপোনালোকক এই ভিডিওতে কিছু পৰিমাণে হ'লেও উপকৃত কৰিব কিন্তু ভিডিঅ'টোৰ আগলৈকে যোৱাৰ আগত যদিহে আপোনালোকে এতিয়ালৈকে ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে অনুগ্ৰহ কৰি ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব গতিকে এতিয়া হওক আজি আমি মূল ভিডিঅ'টো আৰম্ভ কৰোঁ চাওক আপোনালোকে ইতিমধ্যে গম পাইছে যে যোৱাকালি গুৱাহাটী ইউনিভাৰ্চিটিৰ অধীনৰ ছেমিষ্টাৰৰ বি এ বি এছ চি বি কমৰ পৰীক্ষা দিছিলে তেওঁলোকৰ ফলাফলসমূহ ঘোষণা কৰা হৈছে তেওঁলোকৰ যিসমূহ ফলাফল আছে সেই ফলাফলসমূহত আপোনালোকে যদি মাৰ্কশ্বিটখনত চায় তেতিয়াহ'লে দেখিব যে তাত কোনো ধৰণৰ পাৰ্চেণ্টেজ অহা নাই তাত কোনো ধৰণৰ মাৰ্ক অহা নাই গতিকে তাৰপিছত তেওঁলোকৰ যিটো ফলাফল আছে ফলাফলটো এছ জি পি এত আহিছে গতিকে এতিয়া মই আপোনালোকক দেখাই দিব বিচাৰিছোঁ যে আপোনালোকৰ মাৰ্কশ্বিটখনৰ যিটো এছ জি পি এ আছে সেইটো কেনেকৈ দিয়া হৈছে তাৰপিছত মই আপোনালোকক ক'ম যে কেনেকৈ আপোনালোকৰ যিটো পাৰ্চেণ্টেজ আছে পাৰ্চেণ্টেজটো ওলাব লাগিব গতিকে এতিয়া আপোনালোকে নিশ্চয় ডিছপ্লেত দেখিছে এখন আপোনালোকৰ এখন মাৰ্কশ্বিট ফাৰ্ষ্ট ছেমিষ্টাৰৰ যি যোৱাকালি ৰিজাল্ট দিলে সেই ৰিজাল্টৰ ইয়াত যদি আপোনালোকে ইয়াত চাই ইয়াত আপোনালোকে এটা দেখিব পি চি পি চি মানে হৈছে পেপাৰ ক্ৰেডিট ইয়াত এল জি মানে হৈছে লেটাৰ গ্ৰেড ইয়াত জি পি জি পি মানে হৈছে গ্ৰেড চৰি ইয়াত জি পি মানে হৈছে গ্ৰেড পইণ্ট আৰু ইয়াত আছে ইয়াত আপোনালোকৰ এটা পেপাৰ ক্ৰেডিট আছে আৰু ইয়াত এটা আছে আপোনালোকৰ ক্ৰেডিট পইণ্ট চি পি ঠিক আছে এতিয়া আপোনালোকৰ যিটো চি পি চি পিটো কেনেকৈ ওলোৱা হৈছে চাওক চি পিটো ওলোৱা হৈছে আপোনালোকৰ যিটো পি চি অৰ্থাৎ পেপাৰ ক্ৰেডিটৰ লগত আপোনালোকৰ যিটো গ্ৰেড পইণ্ট আছে গ্ৰেড পইণ্টটো আপোনালোকৰ কি কৰা হয় মাল্টিপ্লাই কৰা হয় অৰ্থাৎ ছয় ছয় গুণ 37 গতিকে ইয়াত আপোনালোকৰ 36 দিছে ইয়াৰ পিছত যদি চাই ইয়াত আপোনালোকৰ কি আছে ইয়াত আছে আপোনালোকে 6 ইয়াত আছে 8 গতিকে ইয়াত আপোনালোকৰ যিটো গতিকে ইয়াত আপোনালোকে চাওক ইয়াত আহিছে আপোনালোকৰ 48 ঠিক আছে এদিকে আপোনালোকৰ টোটেল কৰাৰ পিছত ইয়াত কি হ'ব 140 হৈছে ইয়াৰ পিছত যদি আপোনালোকে ইয়াত চায় তেতিয়াহ'লে ইয়াত আপোনালোকে দেখিব এইটো হৈছে আপোনালোকৰ পেপাৰ ক্ৰেডিট 22 ঠিক আছে ইয়াত আপোনালোকৰ পেপাৰ ক্ৰেডিট আছে 22 এই যি আপোনালোকৰ ইয়াত আছে 140 ইয়াত আছে আপোনালোকৰ 22 ইয়াত আপোনালোকে চাওক ইয়াত আপোনালোকে দেখিব পাৰিব নিশ্চয় ইয়াত পইণ্ট আহিছে এছ জি পি এ ইয়াত চাওক এছ জি পি এ এছ জি পি এ ইয়াত আপোনালোকে যদি চাই ইয়াত দেখিব ইয়াত আপোনালোকৰ আহিছে 6.36 চি পি আছিলে 140 আৰু পেপাৰ ক্ৰেডিট আছিলে 22 গতিকে এইটো ওলাইছে আপোনালোকৰ এনেকৈ ঠিক আছে ইয়াত চাওক 140 আছিলে চি পি পি চি আছিলে আপোনালোক 22 গতিকে ইয়াত যদি আপোনালোকে চাই এনেকৈ যদি চাই তেতিয়াহ'লে 6.36 গতিকে এনেকৈ আপোনালোকৰ যি এছ জি পি এ আছে এছ জি পি এটো আপোনালোকৰ এনেকৈ দিয়া হৈছে গতিকে ইয়াৰ পিছত আপোনালোকৰ যিটো এছ জি পি এ আছে এছ জি পি এৰ পৰা পাৰ্চেণ্টেজ কেনেকৈ ওলাব এতিয়া চাওক আপোনালোকৰ যিটো পেপাৰ ক্ৰেডিটত যিটো নম্বৰ দিয়া হৈছে সেই নম্বৰটো কেনেকৈ দিছে সেইটো যদি আপোনালোকে জানিব বিচাৰে তেতিয়াহ'লে কমেণ্ট কৰিব মই এটা ডিটেইল ভিডিঅ' বনাই কিনে দি দিম এতিয়া জাষ্ট মই আপোনালোকক জনাব বিচাৰিছোঁ যে আপোনালোকৰ যিটো ছেমিষ্টাৰ আছে সেই ছেমিষ্টাৰৰ যি পাৰ্চেণ্টেজ আছে পাৰ্চেণ্টেজটো আপোনালোকে কেনেকৈ ওলাব লাগিব এতিয়া আপোনালোকৰ যদি মাৰ্কশ্বিটখন চায় তেতিয়াহ'লে আপোনালোকে তাত দেখিব এটা আছে এছ জি পি এ এছ জি পি এৰ লগত আপোনালোকে যদি 10 ইনটু কৰে মাল্টিপ্লাই কৰে 10 তেতিয়াহ'লে যিটো ফলাফল পাব সেইটো হ'ব আপোনালোকৰ সেই ছেমিষ্টাৰটোৰ পাৰ্চেণ্টেজ অৰ্থাৎ ধৰক 6.36 আছিলে আপোনালোকক যিখন মই ইতিমধ্যে মাৰ্কশ্বিট দেখালোঁ সেই মাৰ্কশ্বিট তেতিয়াহ'লে সেইগৰাকী ষ্টুডেণ্টে আপোনালোকৰ তাত 63.6% পাইছে গতিকে এনেকৈ আপোনালোকে আপোনালোকৰ যিসমূহ পাৰ্চেণ্টেজ আছে পাৰ্চেণ্টেজসমূহ ওলাব পাৰিব গতিকে আপোনালোকে আপোনালোকৰ পাৰ্চেণ্টেজসমূহ ওলাওক ওলাই কিনে কমেণ্ট কৰিব আপোনালোকৰ কিমান আপোনালোকে কিমান পাৰ্চেণ্টেজ পাবৰ বাবে সক্ষম মনত ৰাখিব এই যে আপোনালোকৰ ফলাফল আছে ফলাফলটো আপোনালোকৰ এবছলিউট গ্ৰেডিং নহয় ৰিলেটিভ গ্ৰেডিং হয় গতিকে ইয়াৰ ওপৰত যদি আপোনালোকে বিচাৰে মই ডিটেইল এটা ভিডিঅ' বনাম যে কেনেকৈ এবছলিউট গ্ৰেডিং মানে কি হয় ৰিলেটিভ গ্ৰেডিং মানে কি হয় কমেণ্ট কৰিবলৈ নাপাহৰিব এইটো শেষ কৰাৰ আগত আপোনালোকক অনুৰোধ জনাওঁ যে যদিহে এতিয়ালৈকে মোক ইনষ্টাগ্ৰামত ফ'ল' কৰা নাই তেতিয়াহ'লে ইনষ্টাগ্ৰাম আইডি আপোনালোকে বৰ্তমান ডিছপ্লে দিছে অনুগ্ৰহ কৰি মোক ইনষ্টাগ্ৰামত ফ'ল' কৰিব লগতে
যদি আপোনালোকৰ মনত কিবা প্ৰশ্ন আছে যদি সুধিব এই ভিডিওটো আপোনালোকে যিমান পাৰে সিমান আপোনালোকৰ বন্ধু বান্ধৱীৰ লগত শ্বেয়াৰ কৰক তেওঁলোকক এই ইউটিউব চেনেলটো ছাবস্ক্রাইব কৰিবৰ বাবে অনুৰোধ জনাওঁ গতিকে এই ভিডিওটো ইমানেই যদি ভাবে আপোনালোকক এই ভিডিওটো কিছু পৰিমাণে হ'লেও উপকৃত কৰিছে তেতিয়াহ'লে অনুগ্ৰহ কৰি এই ভিডিওটো লাইক কৰিব এই ভিডিওটো যিমান পাৰে সিমান শ্বেয়াৰ কৰিব যদি এতিয়ালৈকে ইউটিউব চেনেলটো ছাবস্ক্রাইব কৰা নাই বা ইপাছালে ইউটিউব চেনেল নতুনকৈ আহিছে তেতিয়াহ'লে অনুগ্ৰহ কৰি ইউটিউব চেনেলটো ছাবস্ক্রাইব কৰি লৈ ইপাছালে ইউটিউব চেনেলৰ এজন গুৰুত্বপূৰ্ণ সদস্য লওক অন্য এটা ভিডিঅ'ত লোক প্ৰতিশ্ৰুতি আজিলৈকে মই যদি কলিতা এই ভিডিঅ'টোৰ পৰা বিদায় ল'ব বিচাৰিছোঁ ধন্যবাদ জয় আই হোম।